নমস্কাৰ মেট্ৰিকৰ ৰিজাল্ট যিহেতু ইতিমধ্যে ঘোষণা হৈ গ'ল আৰু তোমালোকৰ এনেকুৱা লাগিছে যে কোনোবাটো ছাবজেক্টত তোমালোকে বেছিকৈ লিখিছিলা কিন্তু নম্বৰ কমকৈ পাইছা তেনেকুৱা ধৰণৰ তোমালোকৰ শংকা হৈ আছে তো সেইখিনি দূৰ কৰিবৰ কাৰণে সেবা এটা নতুন আপডেট দিছে তোমালোকক যে ৰিচেক কৰিব পৰা তোমালোকে সেবাৰ যিবিলাক তোমালোকৰ মেট্ৰিকৰ বহি আছিলে সেই মেট্ৰিকৰ বহিখনো ৰিচেক কৰিব পৰা আৰু তোমালোকৰ যিখন OMR চিট আছিলে সেই OMR চিটখনো তোমালোকে ৰিচেক কৰিব পৰা দুটো বেলেগ বেলেগ প্ৰচেছ হ'ব গতিকে সেই প্ৰচেছখিনিৰ বিষয়ে আলোচনা কৰিম আৰু ৰিচেক কৰিলে তোমালোকে মাৰ্ক বাঢ়ে নে কমে সেইটো বস্তু আলোচনা কৰিম বা বহিখন কেনেকৈ চেক কৰিব সেইটো বস্তু লিখি দিছে সেইখিনি বস্তু আমি আলোচনা কৰিম আৰু কিমান টকা দিব লাগিব কেতিয়া অনলাইন কৰিব লাগিব গোটেইখিনি কথা আমি আলোচনা কৰিম তো তোমালোকে ভিডিঅটো শেষলৈ চাবা এতিয়া সব প্ৰথমতে তোমালোকে জানিব লাগিব যে অনলাইন কোনটো ৱেবছাইট কৰিব লাগিব তো অনলাইন ৱেবছাইট কৰিবৰ কাৰণে যেটো ৱেবছাইট হ'ল সেবাৰ যেটো অফিচিয়েল ৱেবছাইট আছে তোমাৰ এইটো যে sebaonline.org তোমালোকে এই অফিচিয়েল ৱেবছাইটত গৈ তোমালোকে কি কৰিব লাগিব অনলাইন কৰিব লাগিব এতিয়া ইয়াতে দিছে যে যেটো ফাৰ্স্ট পইণ্ট দিছে এ নম্বৰটো তাতে কি দিছে তোমালোকৰ যিখন ডেসক্ৰিপটিভ কোৱেশ্চন পেপাৰ আছে যিখন আছে ডেসক্ৰিপটিভ মানে কি তোমালোকে যিখন কপিত লিখিছিলা যিখিনি তোমালোকে 2 নম্বৰ 3 নম্বৰ প্ৰশ্ন লিখিছিলা কাৰণ কিছুমান কি আছে আমাৰ OMR কৰিছো কেইটামান চাৰিটা সাবজেক্টত আৰু বাকি 45 নম্বৰ আমি কি কৰিছিলো ডেসক্ৰিপটিভ অৰ্থাৎ বহিত লিখিছিলো তো সেই ডেসক্ৰিপটিভ পাৰ্টটো আৰু তোমালোকৰ যিখন MIL আছে MIL খন আৰু তোমালোকৰ যিটো ইলেক্টিভ সাবজেক্ট আছে তাৰ যদি তোমালোকে বহি চেক কৰিবলৈ যোৱা তেনেহলে কি যিখিনি প্ৰসেছ হ'ব বা সেই বহিখন কেনেকৈ চেক কৰিব সেইটো বিষয়ে ইয়াতে লিখা আছে তো প্ৰথম পইণ্টটো কি দিছে যে ক্যান্ডিডেট জনা যিজনে তোমালোকে যি এপ্লাই কৰিবা সেই এপ্লাইটো ক'ত কৰিব লাগিব সেবাৰ যেটো অফিচিয়েল ৱেবছাইট আছে sebaonline.org তাত কৰিব লাগিব তো এটো মই কৈ দিছো তোমালোক আৰম্ভণিতে 2 নম্বৰটো চোৱা এটো অনলাইনৰ প্ৰসেছটো দিয়া আছে যে এপ্লাই ফৰ ৰিচেকিং এণ্ড স্ক্যান কপি ফৰ এনসাৰ তাতে তোমালোকে এনসাৰ স্ক্ৰিপ্ট এণ্ড OMR এনসাৰ উইথ এনসাৰ কি তো এইখিনি বস্তু তোমালোকে তাত গৈ কেনে ক্লিক কৰিব লাগিব এটো তোমালোকে ৱেবছাইটটো খুলি চালে গমে পাবা গতিকে এইখিনি বিশেষ আৰু আলোচনা কৰি নাথাকো আগতে কি আছিল তোমালোকে ডাইৰেক্ট অকল ৰিচেক কৰিব পৰা আছিল আৰু এনসাৰ স্ক্ৰিপ্টটো এক্সট্ৰাকে অনলাইন কৰিব লগা আছিল কিন্তু এবাৰ কি হৈছে দুটা একেলগে কৰি দিছে গতিকে এটা খৰচতে হৈ যাব তোমালোকৰ 2 নম্বৰ 3 নম্বৰটো কি কৈছে তোমালোকে এটো পইণ্ট কিটা দিয়া আছে তো এইখিনি মই নিছো 5 নম্বৰটো চোৱা তোমালোকে কি আছে নেসেসাৰী ফিজ এটা দিব লাগিব তো তোমালোকে এনসাৰ স্ক্ৰিপ্ট যিখন তোমালোকৰ কপি আছে সেই কপিখন স্ক্যান কৰিব পাবৰ কাৰণে তোমালোকে এক্সট্ৰা ফিজ দিব লাগিব আৰু তোমালোকৰ যেটো OMR আছে OMR কাৰণে তোমালোকে এক্সট্ৰা ফিজ দিব লাগিব এতিয়া যিখন তোমালোকৰ স্ক্যান কপি আছে যিখন এনসাৰ কপি আছে ডেসক্ৰিপটিভৰ কাৰণে তাৰ কাৰণে তোমালোকে কি দিব লাগিব 400 টকা পাৰ সাবজেক্ট দিব লাগিব তোমালোকে যেটা সাবজেক্ট অনলাইন কৰা সেইটো সাবজেক্টৰ কাৰণে 400 টকাকে দিব লাগিব ঠিক আছে এতিয়া 7 নম্বৰ যেটো পইণ্ট দিছে এটো বহুত ইম্পৰ্টেন্ট পইণ্ট তোমালোকে এইটো নজনাকৈ যদি অনলাইন কৰি দিয়া বা ৰিচেক কৰি দিয়া তেনেহলে তোমালোকৰ লসে হ'ব গতিকে তোমালোকে এইটো বস্তু জানি লোৱা যে কি কৈছে এনসাৰ স্ক্ৰিপ্টৰ ৰিচেক কৰা মানে এটো নহয় যে তোমালোকৰ বহিখন যিজনে চাইছে অলৰেডি সেইখন বাদ দি কেনে আকৌ এজন বেলেগ এজন এক্সামিনাৰে গৈ কেনে বহিখন চেক কৰিব তেনেকুৱা নহয় ৰিচেক কৰা মানে কি যে তোমালোকৰ যিজনে অলৰেডি বহিখন চালে সেই বহিখন চোৱাৰ যিকেইটা প্ৰত্যেকটো কুৱেশ্যনৰ এগেইনষ্টত যিখিনি মাৰ্ক দিছিলে সেই মাৰ্কখিনি কি কৰিব আকৌ ৰিটুটেলিং কৰিব বুজি পাইছা তাৰমানে যিখিনি মাৰ্ক দি আছে সেইখিনি আকৌ যোগ কৰি কেনে সেই যোগফলটো এইবাৰ যিখিনি পালা সেইখিনি লগত মিলিছে নে নাই সেইটো চেক কৰিব প্ৰথমতে তাৰ পিছত যদি কোনোবাটো কি হয় 2 নম্বৰ পইণ্টটো কৈ দিছে যদি কোনোবাটো কি হয় প্ৰশ্ন নচুৱাকে থাকি যায় ৰৈ যায় লেফট আউট হয় তেনেহলে সেই প্ৰশ্নটো কি কৰিব আকৌ চেক কৰিব চেক কৰি কেনে সেইটো যদি শুদ্ধকৈ লিখিছে তেনেহলে মাৰ্ক দিব আৰু সেই মাৰ্কটো কি হ'ব নতুনকৈ যোগ হ'ব বুজি পাইছা গোটেই বহিখন কিন্তু চেক নকৰে তোমালোকৰ যেটো চাবলৈ ৰৈ যাব সেইটোহে তোমালোকৰ কি কৰিব চেক কৰিব হৈ গ'ল 3 নম্বৰটো কি কৈছে এটো তোমালোকৰ এটা মন কৰিবলগীয়া কথা যে যদি কোনোবাটো প্ৰশ্ন তোমালোকৰ ভুলবশত মাৰ্ক দিছিলে সেই মাৰ্কটো কি কৰিব কিন্তু এবাৰ কাটি দিব বুজি পাইছা তো এটো তোমালোকৰ কাৰণে ইম্পৰ্টেন্ট তো এই তিনটা বস্তু তোমালোকে ধ্যান ৰাখিয়ে তোমালোকে অনলাইনটো কৰিব লাগিব ঠিক আছে আৰু নেক্সট 8 নম্বৰটো কি দিছে যে তোমালোকে যেটো অনলাইন কৰিবা সেই অনলাইন কৰা যেটো ফিজ দিবা সেই ফিজ দিয়াৰ 30 দিনৰ ভিতৰত অনলাইন কৰা 30 দিনৰ ভিতৰত তোমালোকে কি পাবা যে SMS আৰু ইমেইলৰ যোগেৰে তোমালোকে নতুন যেটো ৰিজাল্ট আছে সেই ৰিজাল্টটো পাই যাবা ঠিক আছে নেক্সট 9 নম্বৰটো কৈছে ইন কেছ যদি এনি চেঞ্জ ইন মাৰ্কশিট অৰ্থাৎ তোমালোকৰ যিখন মাৰ্কশিট এতিয়া আহিব সেই মাৰ্কশিটখন যদি তোমালোকৰ কিবা চেঞ্জ হয় অৰ্থাৎ সেই মাৰ্কশিটখন তোমালোকে ৰিচেক কৰোতে হয়তো কোনোবাটোত মাৰ্ক বেছি হৈ গ'ল বা কোনোবাটো মাৰ্ক কমি গ'ল তাৰ মানে কি হ'ব তোমালোকৰ গোটেই মাৰ্কশিটখন চেঞ্জ হৈ যাব তো সেই মাৰ্কশিটখন চেঞ্জ হ'লে কি কৰিব লাগিব যিখন বৰ্তমান পাইছা সেইখন তোমালোকে পাবা বা সেইখন তোমালোকে কি কৰিব লাগিব সেবা অফিচত গৈ কেনে তোমালোকৰ হেড অফ দা ইনষ্টিটিউটৰ থ্ৰুৰে কি কৰিব লাগিব সেবা অফিচত গৈ সেইখন জমা দিব লাগিব দি কেনে তাৰ পৰা নতুন যিখন তোমালোকৰ আহিব মাৰ্কশিট সেই মাৰ্কশিটখন তোমালোকে তাৰ পৰা ল'ব লাগিব বা কালেক্ট কৰিব লাগিব বুজি পাইছা যেতিয়া তোমালোকে এতিয়া যিখন মাৰ্কশিট পাবা সেইখন জমা দিব লাগিব দি কেনে নতুনখন যিখন ৰিজাল্ট আহিব সেই ৰিজাল্টৰ মাৰ্কশিটখন তোমালোকে ল'ব লাগিব হৈ গ'ল নেক্সট 10 নম্বৰটো চোৱা যে স্ক্যান কপি যেটো এনসাৰ স্ক্ৰিপ্টৰ স্ক্যান কপি আছে তোমালোকে ফটো মাৰি যেটো দেখাব সেই ফটো মাৰিটো তোমালোকৰ ফটোখন ক'ত আহিব তোমালোকৰ যেটো ইমেইল আছে সেই ইমেইলত তোমালোকে যেটো ইমেইলে তোমালোকে অনলাইন কৰিবা সেই ইমেইলত তোমালোকৰ দি দিব হেতু অনলাইন যোগে গতিকে তোমালোকে তাতে ডাউনলোড কৰি কেনে চাই ল'ব পাৰিবা নেক্সট বি নম্বৰ প্ৰসেছটো কি দিছে যে প্ৰসেছ ফৰ টু অবটেইনিং
obtaining scan copy of OMR answer key তোমালোকে যিখন OMR কৰিছিলা সেই OMR খনৰ যদি তোমালোকে চাব বিচাৰা তেনেহলে সেই খনৰ কাৰণে এক্সট্ৰা এটা প্ৰসেস আছে আৰু সেই প্ৰসেসটো বিষয়ে এবাৰ লিখা আছে তো সেইটোত কি কৈছে তোমালোকৰ যেটো চাৰিটা সাবজেক্ট আছে ইংলিশ ম্যাথ সোশিয়াল আৰু সায়েন্সত তাতে তোমালোকে এইখিনি দিব লাগিব OMR খন চাব লাগিব তো সেইটোৰ কাৰণে চোৱা আকৌ সেই একে নিচিনা sebaonline.org তোমালোকে অনলাইন কৰিব লাগিব আর নেক্সট 2 নম্বৰ তোমালোকে এইটো লিংকত গৈ কেনে ক্লিক কৰি অনলাইন কৰিব লাগিব এটা যেটো আমি আগতে কৈছোৱে তোমালোকক আর নেক্সট কি আহিব সিলেক্ট দা কপি অফ OMR এন্ড আনসার কি তোমালোকে সেইটো অপচন সিলেক্ট কৰিব লাগিব আৰু তাৰ পিছত তোমালোকে কোনটো সাবজেক্টৰ কাৰণে লাগে সেই সাবজেক্টটো তোমালোকে কি কৰিব লাগিব সিলেক্ট কৰিব লাগিব তাৰ পিছত এটা কথা আছে ইয়াতে যে OMR খনত তোমালোকে এটা নতুন এটা বস্তু ইয়াতে আপলোড কৰিব লাগিব তোমালোকে এখন আন্ডাৰটেকিং দিব লাগিব আৰু সেই আন্ডাৰটেকিংখন কি হয় মই ইয়াৰ পিছত দিয়া আছে পইণ্টটো সেইটো আলোচনা কৰিম তো এই সাইড 5 নম্বৰটো সেইটো কথা কৈছে যে নেসেসাৰী ইনফৰমেশন দিব লাগিব সেইটো হল এখন আন্ডাৰটেকিং দিব লাগিব আৰু প্ৰত্যেকটো সাবজেক্টৰ কাৰণে বা প্ৰত্যেকখন OMR কাৰণে তোমালোকে পাৰ সাবজেক্ট 50 টকা দিব লাগিব OMR ৰ কাৰণে আৰু যদি তোমালোকে অকল ডেসক্ৰিপটিভ পাৰ্টটো কৰা তাত কি অকল 400 টকা দিলেই হৈ যাব দুটা কৰিলে তোমালোকে 450 টকা দিব লাগিব টোটেল ঠিক আছে আৰু ৰিজাল্টটো তোমালোকৰ 30 দিনৰ ভিতৰত আহি যাব অনলাইন কৰাৰ আৰু এটো কি আহিব ইমেইল যোগে তোমালোকে অনলাইন তাৰমানে ইমেইল যোগে তোমালোকে OMR ৰ যেটো ফটোকপি আছে সেই ফটোকপিখন তোমালোকে ইমেইল যোগে পাই যাবা ঠিক আছে এটা লিংকটো কেতিয়া ওপেন হ'ব লিংকটো যেহেতু ওপেন কৈছে কি ইয়াতে যে result declare হোৱাৰ 2 days after 2 days তোমালোকৰ লিংকটো ওপেন হ'ব অৰ্থাৎ তোমালোকৰ 10 তাৰিখে ৰিজাল্ট ঘোষণা হৈছিল গতিকে 12 তাৰিখ মোষ্ট প্ৰবাবলি 12 তাৰিখে তোমালোকৰ কি হ'ব এই লিংকটো ওপেন হ'ব আৰু এই পৰ্টেলটো তোমালোকৰ ওপেন হ'ব তাত গৈ তোমালোকে কি কৰিব লাগিব অনলাইন কৰিব লাগিব আৰু candidate has to apply within 15 days from the date of the opening the link তাৰ মানে তোমালোকে যেতিয়া লিংকটো ওপেন হ'ব অৰ্থাৎ খালি যেহেতু যদি লিংকটো ওপেন হয় তেনেহলে কি হ'ব 15 দিনৰ ভিতৰত তোমালোকে কি কৰিব লাগিব এপ্লাই কৰিব লাগিব আৰু 15 দিনৰ ভিতৰত তাৰ পিছত তোমালোকে লাষ্ট ডেট গুচি যাব গতিকে তো যদি আজি 12 তাৰিখে তোমালোকৰ অন হয় লিংকটো 12 তাৰিখে অন হলে 12 লগত 15 যোগ কৰিলে 27 তাৰিখ 27 বা 28 তাৰিখে তোমালোকৰ লাষ্ট ডেট থাকিব গতিকে 15 দিনৰ ভিতৰত তোমালোকে যদি ৰিচেক কৰা তেনেহলে কৰিব পাৰিবা নেক্সট কৈছে কি যে অফলাইন যোগে তোমালোকে কোনো এপ্লিকেশন দিব নোৱাৰা আৰু অফলাইন যোগে হেতু কি একসেপ্ট নকৰে তাৰ পিছত তোমালোকে যিখিনি পেমেন্ট আছে সেই পেমেন্টখিনি তোমালোকে দিব লাগিব তাৰপিছত না ইনকমপ্লিট এপ্লিকেশন উইল বি এটো ৰিজেক্ট হ'ব যিখিনি পেমেন্ট নকৰা এপ্লিকেশন থাকে সেইখিনি ৰিজেক্ট হৈ যাব নেক্সট আহিব যে এটো RTA Act 2005 ৰ আন্ডাৰত আহিব আৰু এটো RTA Act 2005 ৰ আন্ডাৰত কিন্তু OMR সিটটো নাহে OMR সিটটো এক্সট্ৰা হয় গতিকে সেইটো বিষয়ে মই আলোচনা কৰি আছো ইয়াৰ পিছত 10 নম্বৰটো কি দিছে তোমালোকৰ স্ক্যান কপি অফ দা ইভালুৱেট আনসাৰ্স স্ক্ৰিপ্ট উড বি প্ৰভাইডেড আফটাৰ ব্লকিং অল দা ইনফৰমেশন মানে তোমালোকৰ সেই বহিখন কোনে চেক কৰিছিলে বা ইভালুৱেটৰ কোন আছিল এক্সামিনাৰ কোন আছিল সেই গোটেইবিলাক অফিচিয়েল যিখিনি ডিটেইলছ আছে সেইখিনি তোমালোকৰ সাইড কৰি কেনে সেইখিনি হাইড কৰি কেনে তোমালোকৰ বাকি এক্সাম যিখন কপি আছে সেই এক্সাম কপিখন তোমালোকৰ ফটোকপি বা স্ক্যান কপি তোমালোকে পাবা তাৰ পিছত ইয়াতে মোষ্ট ইম্পৰ্টেন্ট তোমালোকৰ কি আছে যিখন OMR ৰ কথা কৈছিলো মই OMR কি কৈছে যে OMR sheet is a confidential document and will not come under the purview of RTA Act গতিকে এই মই কৈছিলো ন তোমালোকক যে OMR খন এটা এক্সট্ৰা বস্তু হয় গতিকে সেইখন তোমালোকৰ যেটো RTA Act আছে সেই RTA Act ৰ আন্ডাৰত এখন নাহে গতিকে সেইখনৰ কাৰণে তোমালোকে কি কৰিব লাগিব এখন আন্ডাৰটেকিং আপলোড কৰিব লাগিব আপলোড এণ্ড আন্ডাৰটেকিং এজ পাৰ প্ৰেসক্ৰাইব ফৰ্মেট তোমালোকে তাতে অনলাইনৰ লিংকটোত গলে পাই যাবা এখন ফৰ্মেট সেই ফৰ্মেটখন তোমালোকে ডাউনলোড কৰি কেনে সেইখন প্ৰিন্ট কৰি তাত আন্ডাৰটেকিংখন সহি কৰি কেনে কি কৰিব লাগিব আকৌ এপ্লাই যেটো আছে এই ইয়াতে গৈ কেনে তোমালোকে কি কৰিব লাগিব সেইখন আপলোড কৰিব লাগিব তাৰ পিছত তোমালোকে কি হ'ব অৰিজিনাল ডকুমেন্টছ এখন অৰিজিনাল এডমিট কাৰ্ড আছে এডমিট কাৰ্ডৰ লগত আপলোড কৰিব লাগিব আৰু তেতিয়া তোমালোকে কি কৰিব পাৰিবা OMR খনৰ কাৰণে এপ্লাই কৰিব পাৰিবা নেক্সট সাবজেক্ট পাৰ সাবজেক্ট 50 रुपीस মই কৈ দিছো তোমালোকক অলৰেডি তো মেইন এইখিনি বস্তু আছিল OMR ৰ কাৰণে যেহেতু তোমালোকৰ এক্সাম ৰিজাল্ট ডিক্লেয়াৰ কৰাৰ দুদিন পিছতে লিংকটো খুলিব গতিকে তোমালোকে কালি বা পৰখি পৰা এপ্লাই কৰিব পাৰিবা এপ্লাই কৰি কিনে তোমালোকৰ যিখিনি ডাউট আছে সেই ডাউটখিনি ক্লিয়াৰ কৰিব পাৰা আৰু মই তোমালোকক এইখিনি এটা তোমালোকৰ সুবিধাৰ কাৰণে এটা কথা কৈ দিছো যে তোমালোকে কিছুমানে এনেকুৱা হৈছে যে 180 ৰ ওপৰত নম্বৰ পাই কেনে ফেল বুলি আহিছে হয়নে কিছুমানে ধৰা হল মই বহুত কমেন্ট পাইছো এনেকুৱা যে তোমালোকে ইংলিশত সাপোজ বা মেথছত তোমালোকে কি হৈছে 30 প্লাস নম্বৰ পাইছে তোমালোকে মেথছত কি আছে তোমালোকে মই একদম এক্সাম্পল এটা লৈ লৈছো যে 30 প্লাস তোমালোকে নম্বৰ পাইছা কিন্তু তথাপিও তোমালোকে ফেল বুলি আহিছে আনসাৰটো বা ফেল বুলি তোমালোকৰ ৰিজাল্টটো আহিছে কি হয় কাৰণে চাবা যে মেথছ বা ইংলিশ বা সোশিয়াল বা তোমালোকৰ সায়েন্সত কি আছে দুটা পাৰ্ট আছে এটা হল কি আছে তোমালোকে MCQ বা অবজেক্টিভ আৰু এটা তোমালোকৰ ডেসক্ৰিপটিভ আছে হয়নে তো এই ডেসক্ৰিপটিভ আৰু অবজেক্টিভ যেটো আছে তোমালোকৰ পাৰ্ট তো MCQ তোমালোকে বা অবজেক্টিভত তোমালোকে কি পাব লাগিব 45 ভিতৰত তোমালোকে 13 পাব লাগিব তেতিয়া তোমালোকে কি কৰিবা পাস কৰিবা আৰু যেটো ডেসক্ৰিপটিভ আছে তোমালোকে তাতে কি হ'ব লাগিব 45 ভিতৰত তোমালোকে 14 পাব লাগিব তো কেতিয়াবা এনেকুৱা হয় যে তোমালোকৰ MCQ তোমালোকে বেছিকৈ পাই গৈছা কিন্তু ডেসক্ৰিপটিভত 2 বা 3 পাই গৈছা তেতিয়া তোমালোকৰ কি হয় ৰিজাল্টটো কিন্তু ফেল আহিব গতিকে সেই বস্তুটো তোমালোকে লক্ষ্য কৰি কেনে আৰু ৰিচেক
ৰিচেক কৰোঁতে তোমালোকে সেইটো বস্তু লক্ষ্য কৰিবা যে তোমালোকৰ ডেছক্ৰিপটিভ আৰু অবজেক্টিভ দুয়োটা মাৰ্কবিলাক কেনেকুৱা আছে যদি তোমালোকে যে ডেছক্ৰিপটিভত কমকৈ পাইছে বহুত কমকৈ পাইছে তেনেহ'লে তোমালোকে পাছ কৰাৰ কোনো চান্স নাথাকে সেইটো বস্তু তোমালোকে লক্ষ্য কৰিবা আৰু যদি তোমালোকে এনচাৰ স্ক্ৰিপ্টত শুদ্ধকৈ লিখিছিলা যে ভাবিছা যে তোমালোকৰ বহি চেক কৰোঁতে কিবা বা বহি এক্সামিন কৰোঁতে কিবা ভুল হৈছে বা ৰৈ গৈছে তেনেহ'লে তোমালোকে সেইটো ডাউট ক্লিয়াৰ কৰাৰ কাৰণে তোমালোকে ৰিচেক কৰিব পাৰা গতিকে এইখিনি ডিটেইলছে আছিলে ৰিচেকৰ কাৰণে তো মই গোটেইখিনি কৰিলোঁ তোমালোকক যদি ডকুমেণ্টছটো লাগে মোৰ হোৱাটছআপ আৰু যিটো চেনেল আছে তাতে মই তোমালোকক আপলোড কৰি দিছোঁ তাতে তোমালোকে পাই যাবা বা তোমালোকে সেবা অফিচিয়েল ৱেবছাইট গ'লেও এইটো বস্তু পাই যাবা তো এইখিনি আশা কৰিছোঁ তো আৰু যিখিনি তোমালোকে কম্পাৰ্টমেণ্টৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছা যদি তোমালোকে কম্পাৰ্টমেণ্টৰ কাৰণে মই যিখিনি তোমালোকক চিলেবাছ দি দিছোঁ বা তোমালোকক কি কমন বস্তু আহিব পাৰে সেইখিনি আপলোড কৰিছোঁ তো তোমালোকে সেইখিনি চাই ল'ব পাৰা সুবিধা হ'ব ধন্যবাদ